এতিয়া আমি গৈ আছো নাওত উঠিম বুলি এখন হৈছে বিল আৰু মাগুৰি বিল বুলি কয় এখন দেই গুইজানৰ আৰু এতিয়া অলপ আগত আপোনালোকক যিকেইটা মাছ দেখুৱাইছিলোঁ শল মাছ এখন বিলতে ধৰা হয় ইয়াত বহুত মাছ ওলায় ইয়াতে পচা মাৰি ধৰে মানুহে মাছ তেতিয়াহ'লে ইয়াত আপোনালোকক মাছ দেখুৱাব পাৰোঁ নেকি চাওঁ যদি দেখুৱাব পাৰোঁ দেখুৱাম এতিয়া এইখন হৈছে নাও ভাইটি এতিয়া নাওখন চলাব মই উঠিবলৈ চেষ্টা কৰিম ভয় লাগে তথাপিও উঠি চাম বুলি ভাবিছোঁ এইবাৰ বাই বাই মই যাওঁ এইবোৰ আপোনালোকে দেখিছে মেটেকা ফুল ইমান ধুনীয়াকৈ ফুলি আছে মেটেকা ফুল দেখিবলৈ খুব ধুনীয়া লাগে ইয়াতে মাছ ধৰে বাৰু ধুনীয়া এইখনেই হৈছে মাগুৰি বিল আজি বিল ভ্ৰমণ কৰিছোঁ মই আৰু এইকেইটা হৈছে কটেজ ইয়াতে আপোনালোকে আহিলে ষ্টে কৰিব পাৰে আৰু এইফালে হৈছে দলংখন অকণমানকৈ দেখিছে চাগে বাঘজানলৈ যোৱা দলংখন আৰু ইয়াতে খুব ধুনীয়া ধুনীয়া চৰাই আহে হাঁহ আহে সেইকাৰণে মানুহে ইয়াতে ষ্টে কৰি পেলাই জেগাখিনি চায় এটা কটেজ আপোনালোকে যদি কেনেবাকৈ ইয়াতে ষ্টে কৰিব খোজে আমাৰ লগত যোগাযোগ কৰিলেও হ'ব নহ'লে ডিস্ক্ৰিপশ্যন বক্সত আমি ইয়াৰ ডিটেইলটো আপোনালোকক দি দিম আপোনালোকে চিনি পাই চাগে বিশ্বৰ আটাইতকৈ ধুনীয়া হাঁহ মেণ্ডেৰিয়ান ডাক এইখন বিলতে আহিছিলে বহুত বছৰৰ মূৰত আহিছিলে এবাৰ মাছ জঁপিয়াই আছে ন মাছ জঁপিয়াই আছে নেকি এইকেইটা যে পাতি পাতি থৈছে কি হয় হা কি কৰেনো অ মাছ সোমাই কি ধুনীয়া মেটেকা এইটো আপোনালোকে দেখিছেনে এইটোত মাছ সোমায় বিলখন ঘূৰিলোঁ মাছে জঁপিয়াইছে কিন্তু আপোনালোকক দেখুৱাব নোৱাৰিলোঁ দেই ধৰিব নোৱাৰি ভালকৈ পানীৰ মাজত জঁপিয়াই আছে ক'ৰবাত ক'ৰবাত মাছবোৰ এতিয়া পালোহি আমি মাগুৰি বিল ঘূৰি ঘূৰি পালোহি এতিয়া পাৰ পালোহি আৰু দেই নামি নামিব পাৰি আৰু ন বিল ফুৰি আহিলোঁগৈ দেখুৱালোঁ আপোনালোকক যিমানখিনি পাৰোঁ সিমানখিনি দেখুৱাইছোঁ ক'ত গ'ল অই এইটো ভাইটি সিয়ে নাওখন চলাই নিছিলে দেই ভালকৈ চলায় কিন্তু বেছি ডাঙৰ ল'ৰা নহয় সৰু ল'ৰা এতিয়া মাগুৰি বিল ঘূৰাৰ পিছত আকৌ আহিলোঁ ডিব্ৰু নৈ ডিব্ৰু নৈ বুলি কয় কিন্তু বৰ্তমান পানী নাই একেবাৰে শুকান দেখিছে নৈৰ মাজেৰে খোজকাঢ়ি আহি আছোঁ গোটেই শুকান ব'লক নৈখনত পানী আছে নাই চাওঁ দেখুৱাম ইয়াত বোলে ৰাংকণ বুলি এবিধ হাঁহো পোৱা যায় ৰঙা হাঁহ আৰু বোলে খুব যেতিয়া পানী হয় ইয়াত ডলফিনো ওলায় কিন্তু এতিয়াতো ডলফিন নোলাব কাৰণ পানী একেবাৰে শুকাই গৈছে
চাওঁচোন কিবা ওলাই নেকি, দেখুৱাব পাৰোঁ নেকি, ব'লক গৈ থাকো। দাদা আৰু এওঁ গৈ আছে, পিছে পিছে মই। এইখন নদী, এই আঁতৰলৈ যিখন পাহাৰ আছে ইয়াত ধৰিব পৰা নাই, পাহাৰখন একদম আঁতৰলৈ। সেইফালে হৈছে ডিব্ৰু চৈখোৱা, এইখন ডিব্ৰু নদী, এইখনো হয় লগতে, কিন্তু এতিয়া পানী হোৱা নাই কাৰণে শুকাই গৈছে, একেবাৰে বাম হৈ গৈছে নদীখন। ফালে সেইবোৰ জাল লগাই মাছ ধৰে। ফটোগ্ৰাফি চলি আছে দেই।